Mon hira do cycle no hoy pilinga mon hira do ভাবো যে এতিয়াও মোৰ ষ্টিল আই হেভ গট চামথিং টু ডু আৰু আই শুড বি প্ৰাউড মোৰ এনেকুৱা ধৰণৰ এটা বিশ্বাস আছে যে এটা সময়ত ডেফিনেটলি মানুহে মোক ৰিমেম্বাৰ কৰিবই লাগিব আৰু ৰিমেম্বাৰ কৰিবৰ কাৰণে মই চিপ পপুলাৰিটি নহয় মই কিবা এটা কামৰ জৰিয়তে যদি মানুহে ক'ব লাগিব যে বিজু ফুকন মানুহৰ বেয়া নাছিলে